ত্ৰিমূৰ্তিৰ ভিতৰত দেউতাক অলপ অপমান কৰা নিচিনা লাগে, অপমান কৰা নিচিনা লাগে। নটসূৰ্য ফণী শৰ্মাৰ সমাধি ক্ষেত্ৰ আজিও সম্পূৰ্ণ নহ'ল। বিগত 52টা বছৰে কৈ কৈ ভাগৰি পৰিছে ফণী শৰ্মাৰ পৰিয়াল। যোৱাটো বৰ্ষত স্মৃতিসৌধটো নিৰ্মাণ হ'ল, কিন্তু নটসূৰ্যৰ নামত আজিও হৈ নুঠিল প্ৰস্তাৱিত এখন সমাধি ক্ষেত্ৰ, হৈ নুঠিল পৰিকল্পনা অনুসৰি যুগুতোৱা এখনো আঁচনি। কেৱল 31 জুলাই আহিলেই নটসূৰ্যলৈ মনত পৰে জিলা প্ৰশাসন আৰু অসম চৰকাৰৰ। এটা দিন ফণী শৰ্মাক মনত পেলাই আৰু তাৰ বাহিৰে বছৰটোত যেন পাহৰণি গৰ্ভত এইগৰাকী মহান মনীষী মৃত্যুৰ 53টা বছৰত কেৱল মাত্ৰ স্মৃতিসৌধ নিৰ্মাণ হ'ল। তাৰ বাহিৰে যিবোৰ আঁচনি পৰিকল্পনা গ্ৰহণ কৰিছিল চৰকাৰ প্ৰশাসনে, সেয়া কিন্তু আজি পৰ্যন্ত হৈ নুঠিল। চৰকাৰে ধন মোকলাই দিয়াৰ কথা কয়, কিন্তু কলৈ যায় সেই টকা? মৃত্যু দিৱসৰ এদিন পূৰ্বে এনেদৰে পিতৃৰ স্মৃতিসৌধৰ কাষত থিয় হৈ অসুস্থ পুত্ৰই প্ৰশ্ন কৰিলে চৰকাৰ প্ৰশাসনক, আক্ষেপেৰে প্ৰকাশ কৰিলে অতদিনে নোকোৱা বহু কথা। যোৱা বছৰ স্মৃতিসৌধটো নিৰ্মাণ হ'ল, আৰুতো বাকী একো কাম নহ'ল। গভৰ্ণমেণ্টেও যোৱাবাৰ 1 কোটি টকা দিলে, কিন্তু আমি কামটো একো দেখা নাপালোঁ। ইয়াৰ আগতেও NRI আঁচনিত 45 লাখ টকা দিছিলে, অকল ৰাস্তাটো বনালে, কিন্তু পইচা গভৰ্ণমেণ্টে দি আছে, পইচাবিলাক কলৈ গৈছে গম পোৱা নাই, ইহঁত খৰচ হৈছে, কামটো এনেকৈয়ে পৰি আছে। আজি 53 বছৰত খালি স্মৃতিসৌধটো হ'ল। পূৰ্বৰ চৰকাৰৰ দিনত শিক্ষা স্বাস্থ্য বিভাগৰ দায়িত্বত থকা আজিৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সমাধি ক্ষেত্ৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰিছিল যদিও সমাধি ক্ষেত্ৰৰ কাম হৈ নুঠিল। ফণী শৰ্মাৰ পুত্ৰ অজিত শৰ্মাই খুব উজাৰি ক'লে, ত্ৰিমূৰ্তিৰ ভিতৰত দেউতাক অপমান কৰা যেন অনুভৱ হয়, নহ'লেনো পক্ষপাতিত্ব কৰেনে? পিতৃৰ মৃত্যু দিৱসৰ এদিন পূৰ্বে স্মৃতিসৌধৰ কাষৰ পৰা পুত্ৰ অজিত শৰ্মাই চৰকাৰক জনালে আহ্বান, অতদিনে হৈ নুঠা কাম চৰকাৰে যদি নকৰে, পৰিয়ালে সমাধি ক্ষেত্ৰৰ বাবে দান কৰা 5 বিঘা মাটিৰ 3 বিঘা মাটি ঘূৰাই দিয়ক, তাকে বেছি পোৱা টকাৰে অসমৰ ৰাইজৰ দান বৰঙণিৰ সহায়ত পৰিয়ালে নিৰ্মাণ কৰি তুলিব সমাধি ক্ষেত্ৰ। ত্ৰিমূৰ্তিৰ ভিতৰত দেউতাক অলপ অপমান কৰা নিচিনা লাগে, অপমান কৰা নিচিনা লাগে। বাকী দুজনকে যেনেকৈ হৈছে দেউতাকৰ ক্ষেত্ৰত অলপ পক্ষপাতিত্ব কৰা যেন আমাৰ অনুভৱ হয়। যিবোৰ পৰিকল্পনা লোৱা আছিল যোৱা বছৰ বা আগতেও লোৱা আছিলে, এটা ষ্টেজ হ'ব, এখন পাৰ্ক হ'ব, এটা মিউজিয়াম হ'ব, কিন্তু 5 বিঘা মাটি যিহেতু আমি দিলোঁ, যিহেতু 5 বিঘা মাটিৰ কোনো প্ৰয়োজনেই নাই, গতিকে মাটিখিনি আমি 3 বিঘা মাটি বেচি দিওঁ সেই পইচাৰে, আৰু ৰাইজৰ দান বৰঙণি আমি নিজেই বনাওঁ। যদি চৰকাৰে নোৱাৰে হাত দাঙি দিয়ক, আমি নিজেই কৰোঁ। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, News18 অসম নৰ্থ ইষ্ট।